সো গাইস ওয়েলকাম টু মাই ইউটিউব চেনেল। তো গাইস আজি আমি দেলহি ৰাজঘাট চাবলৈ আহিছোঁ। ৰাজঘাট এতিয়া আমি সোমামগৈ অলপ পাছতে, পালোঁ হিচাপে তাতে গৈ থাকোঁ বোলক আপোনালোকক দেখুৱাম। সো গাইস এয়া গান্ধীজী হেৰি আছে চাব পাৰে ৰাজঘাটৰ, এয়া আপোনালোকক দেখুৱাইছোঁ গান্ধীজী। ইয়াত মহাত্মা গান্ধী সকলোবিলাকৰ ইয়াত মানে আপোনাৰ সমাধি আছে ৰাজঘাটত, এই ৰাজঘাটত। আমি এতিয়া ইয়াৰ পৰা কিবা এটা খাই লওঁ। সো গাইস এতিয়া আমি ভাত চাত খাই ধুনীয়াকৈ দেলহি ৰাজঘাট চাব গৈ আছোঁ, গতিকে বোলক আপোনালোকক আজি ৰাজঘাট দেখাওঁ। তাতে গৈ আছোঁ মোৰ পিছফালে, মানে ৰাজঘাটত মানে কি হয়, ডাঙৰ ডাঙৰ ব্যক্তিসকলৰ, গান্ধীজীৰ পৰা আদি কৰি মহাত্মা গান্ধীৰ পৰা আদি কৰি সকলো ডাঙৰ ডাঙৰ ব্যক্তিসকলৰ ইয়াত মানে সমাধি স্থল আছে। সেইকাৰণে আমি আজি ৰাজঘাটৰ এই সমাধি স্থলবোৰ চাব আহিছোঁ। তেনেকৈ গৈ থাকোঁ বোলক। সো গাইস আমি ৰাজঘাটলৈ এতিয়া যোৱাৰ আগতে আপোনালোকক দোকানবোৰ দেখুৱাইছোঁ চাব পাৰে। এইবোৰ দোকানৰো ঘড়ী চৰিব, ঘড়ী উলিয়াইছে, হেৰি উলিয়াইছে, আৰু বেগ উলিয়াইছে আপোনালোকক দেখুৱাইছোঁ। বেগ মাইকী মানুহৰ বেগ, পাছ উলিয়াইছে, পাছ কুকুৰ হেৰি উলিয়াইছে। সো গাইস এতিয়া আমি ৰাজঘাটৰ ভিতৰত সোমামগৈ। এতিয়া বোলক মাহঁত আগত গৈ আছে। এইটো হৈছে মানে মহাত্মা গান্ধী হেৰি আছে ইয়াত। গাইছ আপোনাৰ ইয়াত লিখা আছে, মহাত্মা গান্ধীকে নাম চে লোকপ্ৰিয় মোহন দাস কৰমচাদ গান্ধী কা জন্ম 2 অক্টোবৰ 1869 কো পোৰবন্দৰ গুজৰাট মে হোৱা থা, তথা ৱে 30 জানুৱাৰী 1948 কো দিল্লী মে শ্বাহিদ হৈ। সো গাইছ মই মহান মহাত্মা গান্ধী কেতিয়া কি হৈছিলে, জন্ম কেতিয়া হৈছিলে, মৃত্যু কেতিয়া, সকলোবিলাক তেওঁ ক'ত ক'ত শিক্ষা গ্ৰহণ কৰিছিলে সকলোবিলাক কৰিলোঁ ইয়াত হিন্দীত, আপোনালোকে চাব ভিডিঅ'টোত। এই মহাত্মা গান্ধী হয় এইটো সমাধি হয় চব, মহাত্মা গান্ধী সমাধি ৰাজঘাটৰ। এই ৱৰ্ড উত্তৰা ফ্ৰম দ্য পুৰে হাৰ্ট নেভাৰ গজ ইন ভেইন লিখা আছে। ইয়াত লিখা আছে আপোনাৰ গান্ধীৰ বিষয়ে, দ্য চেল ৰিচ আপ দ্য উইথাউট দ্য কোম্পেনী অফ দ্য গড। মহাত্মা গান্ধীয়ে সমাধিস্থল ৰাজঘাটত, এয়া চাপে গ্লাছৰ তলত সেনেকৈ শিল ভৰাই থৈছে চাপে, তলত আপোনাৰ শিলগুটি আছে, ওপৰত আমাৰ গ্লাছখন আৰু চাপে আপোনাক দেখাই দিছোঁ। সো গাইছ এতিয়া মই আপোনালোকৰ ৰাজঘাটৰ মহাত্মা গান্ধী সমাধি দেখুৱাই গৈ আছোঁ, বোলক এতিয়া গৈ থাকোঁ। ৰাজঘাটৰ মহাত্মা গান্ধী সমাধিস্থলত আপোনাৰ বিভিন্ন ধৰণৰ ফুলৰ বাগিচাৰ পৰা আদি কৰি আপোনাৰ বহু প্ৰকাৰৰ গছপুলি ৰোপণ কৰা হৈছে। মানে মানে চাব পৰা আপোনাক দেখুৱাইছোঁ গছপুলিবোৰ, এইবোৰ চবত ধুনীয়া ধুনীয়াকৈ মানে ফুলৰ পৰা আদি গছপুলি লগাইছে, চব একদম ধুনীয়া কৰি দিছে মানে। সো গাইছ 1948 চনৰ 31 জানুৱাৰীত মহাত্মা গান্ধীক হত্যা কৰাৰ পিছত নিৰ্মাণ কৰা হয় আপোনাৰ এই ৰাজঘাটৰ সমাধিস্থলটো। মহাত্মা গান্ধীৰ সমাধি দিল্লীৰ যমুনা নদীৰ পশ্চিম পাৰ অৱস্থিত। আপোনাৰ এই সমাধিটো আপোনাৰ কলা মাৰ্বলে নিৰ্মিত। এই সমাধিস্থলত তেওঁৰ শেষৰ শব্দ হে ৰাম উদ্ধৃত কৰা হৈছে, চাবা তাত হে ৰাম বুলি লিখা আছে এই সমাধিটোত, কলা হেৰিয়ে মানে মাৰ্বলে বনাইছে। তো বন্ধুসকল এয়াই হৈছে মহাত্মা গান্ধীৰ সমাধিস্থল চাপে, সমাধিস্থল এয়া মহাত্মা গান্ধীৰ এ চাপে, এইটোৱে হৈছে মহাত্মা গান্ধীৰ সমাধিস্থল। সেইফালে পৰা আপোনাৰ ওপৰৰ পৰা জুই ওলাই আছে চাপৰে, ইয়াত জুই ওলাই আছে। এতিয়া আমি যাওঁ বলক, সেইফালে যাওঁগৈ, ইয়াত চালোঁ মহাত্মা গান্ধী হেৰি। সো ভিউৰ্ছ আপোনাৰ সমাধিস্থলৰ সমীপতে জৱাহৰলাল নেহৰু শান্তিৰ ভান আৰু আপোনাৰ লাল বাহাদুৰ শাস্ত্ৰী বিজয় ঘাট আৰু ইন্দিৰা গান্ধী শক্তি স্থল আৰু আপোনাৰ জ্ঞানী জয়ল সিঙৰ একতা স্থল আৰু লগতে আপোনাৰ ৰাজীৱ গান্ধীৰ বীৰভূমি অন্তৰ্ভুক্ত কৰা হৈছে। সো গাইছ আমি মহাত্মা গান্ধী সমাধিস্থলৰ পৰা ওলাই আহি এতিয়া আমি বাকী সকলো এইফালে গৈ আছোঁ চাপাৰে, পৰা সোমোৱাগৈ নাই বহুত দূৰ। অকল মহাত্মা গান্ধী সমাধিস্থলে চাইছোঁ, বহুত মানে ইয়াত বীৰসকলৰ শ্বহীদ হোৱা হেৰিয়ে মানে সমাধি ইয়াত দি থোৱা আছে, মানে দেখুৱাই দিছোঁ সমাধিস্থলবোৰ আছে মানে ইয়াত বহুত ডাঙৰ ডাঙৰ মানুহ। এই মহাত্মা গান্ধী সমাধিস্থল চালোঁ আজি আপোনালোকক দেখুৱালোঁ ৰাজঘাটত আহি পেলাই। সো গাইছ আৰু সেইফালে বহুত দূৰ, সেইফালে যাবগৈ লাগিব, সেইফালে আপোনাৰ আৰু বহুতৰে মানে ডাঙৰ ডাঙৰ ব্যক্তিৰ সমাধিস্থল আছে, আমি সেইফালে নগ'লোঁ, আমি এইফালে যাওঁ বোলো। অকল মহাত্মা গান্ধী সমাধিস্থল চালোঁ, সেইফালে আপোনালোকক দেখুৱাই দিছোঁ।
সব গছবিলাক কি ধুনীয়া ধুনীয়াকৈ লাগি আছে, ইমান ধুনীয়া লাগিছে না গছবোৰ, একদম পুৰা ৰাস্তা লাগে একদম ৰবা দেখাইছোঁ চাপে গছবিলাক কি মজা লাগিছে, মানে গছবিলাক এনেকৈ হাউলি হাউলি আছে যিহেতু একদম বেছি মজা লাগিছে দেখিবলৈ গছবোৰ। চ' গাইছ ইয়াত লিখা আছে বীৰভূমি ৰাজঘাট কিষাণঘাট এয়া আপোনাৰ আপোনাৰ ইয়াত চৌধুৰী চৰণ সিঙৰ সমাধিস্থল আছে। এতিয়া বলক মই আপোনালোকৰ চৌধুৰী চৰণ সিঙৰ সমাধিস্থল দেখোঁ, সেইফালে যাব লাগিব। চ' গাইছ এয়া হৈছে আপোনাৰ চৌধুৰী চৰণ সিং সমাধি হয়, আপোনালোকক দেখুৱাই দিছোঁ চৌধুৰী। এতিয়া মই আপোনালোকক দেখুৱাব গৈছোঁ চৌধুৰী চৰণ সিঙৰ সমাধিস্থল, মহাত্মা গান্ধী সমাধিস্থল দেখালোঁ, এতিয়া মই চৌধুৰী চৰণ সিঙৰ সমাধিস্থল দেখাব গৈ আছোঁ। চ' গাইছ আমি এতিয়া চৌধুৰী চৰণ সিঙৰ সমাধিস্থল পাইছোঁহি, এয়া চাব পাৰে আপোনালোকক দেখুৱাই দিছোঁ, এয়া হৈছে দেখুৱাই গৈ আছোঁ বোলক। চ' গাইছ এয়াই হৈছে চৌধুৰী চৰণ সিঙৰ সমাধিস্থল, আপোনালোকক দেখুৱাই দিছোঁ, এয়া চাওক আপোনালোকক দেখুৱাই দিছোঁ, এয়া চৌধুৰী চৰণ সিঙৰ সমাধিস্থল, এয়া চাই লওক, ইয়াত দেখিছেনে এয়া আপোনালোকক দেখুৱাই দিছোঁ। আপোনালোকে ওচৰত কি ধুনীয়াকৈ ফুলনি বাগিচাবোৰ লগাই থৈছে, গছে বনাই বহুত ধুনীয়া লাগিছে দেখোঁ, এইটো হৈছে আমাৰ সমাধিস্থলটো। চ' গাইছ মই আজি আপোনালোকৰ ৰাজঘাটত আহি মহাত্মা গান্ধীৰ লগতে চৌধুৰী চৰণ সিঙৰ সমাধিস্থল দেখালোহি বহুত ডাঙৰ ডাঙৰ ব্যক্তিসকলৰ। আপোনালোকে মোৰ ভিডিঅ' কেনে পালে কমেণ্ট কৰি জনাব। ইয়াৰ ৰাজঘাটত বহুত সংখ্যক মানুহ চাবলৈ আহেই আৰু ইয়াত। এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ, আকৌ আমি এতিয়া বেলেগ এডোখৰ ঠাইলৈ যাওঁ ফুৰিবলৈ। চ' গাইছ আমি এতিয়া বৰ্তমান আছোঁ দেলহি, দেলহি এতিয়া আমি ৰাজঘাট চালোঁ, মহাত্মা গান্ধী সমাধিস্থল চালোঁগৈ, এতিয়া আমি নেক্সট গৈ আছোঁ, ক'ত যাওঁ নাজানো, আপোনালোকক দেখুৱাম ক'ত যাওঁ, এতিয়া গৈ থাকোঁ বলক।